নানি কারণে যেহেতু নানি বয়স হয়েছে গরম পানি খাব লাগে নানি কি দি দিয়া আপোনালোকৰ মাজত দেখুৱাম যিহেতু পাকঘৰৰ বজাৰ আৰু বেটিকে অকণমান চুলিও কাটিম চুলিখিনি দীঘল কৰিব আগফালে অকণমান কাটিব লাগিব বাৰ্বি ষ্টাইল কৰি দিব লাগিব হয়নে এতিয়া তাই খেলি আছে অকণমান তাৰপিছত লৈ যাম চাই থাকিব ভিডিঅ'টো আৰু আহক তেনেহ'লে চাওঁ যে আজি কি কিনো পাকঘৰৰ বস্তু ল'লোঁ তাকে আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰোঁ এইয়া বেটিক লৈ আহিলোঁ খাটি চোৱাইবত হেয়াৰ কাটিং কৰিবলৈ যিহেতু তাই বেক চাইডে অকণমান দীঘল কৰিব আৰু ফ্ৰণ্ট চাইডটো অলপ বাৰ্বি ষ্টাইলৰ কাটি দিওঁ আৰু পাৰ্লাৰখন যিহেতু মোৰ ঘৰৰ নিচেই কাষতে সেইবাবে তাইক লৈ আহিলোঁ আৰু আগতে যেতিয়া সৰু আছিলে ন তেতিয়া বহুত কান্দিছিলে আৰু এতিয়া পাৰ্লাৰত গৈ চুলি কাটি খুবেই ভাল পায় যিহেতু ছোৱালী মানুহ বজাৰলৈ চব কৰে ভাল পায় পাৰ্লাৰত কাটি আৰু বজাৰৰ পৰা গৈ মাইকী মানুহৰ মন জানেই নহয় বস্তু দেখিলেই লওঁ লওঁ লাগে কেইটামান মানে কিটচেনৰ বস্তু লৈছিলোঁ তাকে ভাবিছোঁ আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰোঁ আৰু ক'ৰ পৰা লৈছিলোঁ সেয়াও দেখাই দিওঁ কি কিনো ল'লোঁ নহয় জানো আৰু বহুত দুখৰ কথা প্ৰায় এজনে কৈ বেটীয়ে সেইফালৰ পৰা সহায় কৰি আছে প্ৰায় মানে কোনোবা কোনোবাই কৈ থাকে যে আপোনাৰ টাৱাখন চেঞ্জ কৰিব কিন্তু পুৰণা বস্তু বহুত বেলেগ আৰু কথাতে আছে পুৰণাক নেযাবা পাহৰি নতুনক ল'বা আদৰি কথাটো তেনেকুৱা হৈছে নহয়নে বাৰু কি কৰিম বাৰু কওকচোন ক'ত পেলাই দিলে বৰ মোৰ দুখে লাগিছে মানে কি ক'ম আৰু এতিয়া মানে পেলাই দিব নোৱাৰি বাৰু দিয়ক সেইখনো কেতিয়াবা কেতিয়াবা কামত দিব নহয়নে বাৰু আৰু নতুনখনো কেতিয়াবা কেতিয়াবা কামত লগাব লাগিব তাকে ভাবিছোঁ আহক এতিয়া তেতিয়াহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ কি কিনিলোঁ তাকে আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ আৰু এইটো চাওক মই পিন্ধা কোটটো মই দেখাম বাৰু এবাৰ ভালকৈ যিটো কোট লৈছিলোঁ অনলাইনৰ যোগেদি দেখাম মই অনলাইনত কিন্তু ইমান মই কাপোৰৰ বজাৰ নকৰোঁ খুবেই কমেই কৰোঁ আৰু অনলাইনৰ পৰাই ল'লোঁ আৰু এটা বহুত ভাল কথা যে ফাৰ্ষ্ট টাইম ইউটিউবৰ ফালৰ পৰা মানে ব্ৰেণ্ডে মোক যোগাযোগ কৰিছে তেওঁলোকৰ চাগে কি দিয়ে মই নাজানো মেইল কৰিছে মেইল কৰাৰ পিছত চাগে 10-15 দিনমানৰ পিছত হয়তো মোলৈ আহিব ভাল লাগিছে মনটো বহুত ভাল লাগিছে ভিডিঅ'টো যেতিয়া যি পঠিয়াই তেতিয়া মই আপোনালোকৰ মাজত ভিডিঅ'টো দেখাম চাই থাকিব দাঙিব নোৱাৰাকৈ আজি বজাৰ আনিছে ইয়া ভবা নাছিলোঁ ইমানখিনি কৰিম বুলি কিন্তু কি মন গ'ল লৈ আহিলোঁ আৰু নানিৰ কাৰণে যিহেতু নানি বয়স হৈছে গৰম পানী খাব লাগে এইটো নানি গিফ্ট দিব আমাৰ বেটীয়ে বেটীয়ে গিফ্ট দি দিয়া নানি গিফ্ট দি দিয়া এইটো বেটীয়ে আমাৰ নানিক গিফ্ট দিছে মই আনি দিছোঁ খুলি চাওক এনেকুৱা লাগিছে মিল্টনৰ হয় আহক তেতিয়াহ'লে মোৰ আজিৰ বজাৰখিনি আপোনালোকৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰোঁ কি কি কৰিছোঁ এইফালে মোৰ পিছফালে ঢেৰ আছে 1 মিনিট এইয়া এইয়া 3টামান বস্তু বেছিয়ে আছে 3টাতকৈ বেছি আছে আহক কি কি ল'লোঁ আপোনালোকক দেখাম আমাৰ ইয়াত কেতিয়া মানে ভিডিঅ' কৰিম এনেকুৱা দেখা হয় এনি টাইমে হুলস্থুলীয়া পৰিৱেশ একেবাৰে টাউনৰ হোম আছে ঘৰ আপোনালোকৰ সকলোকে কৈছোঁ আগতো আৰু আজি মই বস্তুকেইটা আপোনালোকৰ লগত দেখাম কি কি বস্তু কিনিলোঁ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া এটা লৈছোঁ জাৰ এইটো এটা হট জাৰ হয় ইয়াত গৰম পানী ভৰাই থ'ব লাগিব যিহেতু নিজৰ কাৰণে ঘৰত আছেই নানিক লাগে সেইবাবে মানে কি বুঢ়ী মানুহ হয় ন ৰাতি উঠি উঠি গৰম পানী খাব লাগে সেইবাবে গৰম পানীৰ কাৰণে মই লৈছোঁ এইটো এটা জাৰ গৰম পানী ভৰাই থ'ব পাৰিব আৰু ৰাতি উঠি খাব পাৰিব মিল্টনৰ হয় আৰু এইয়া লৈছো
দুখন প্লেট যেটো ৰাতিপুৱা ব্ৰেকফাস্ট কৰিব কাৰণে এখন বেটি আৰু মোৰ কাৰণে যেটো নেপালো তিনিখন নহ'লে মালো আনিলোহেঁতেন দুখনে আছিলে মানে য'ত যিখন দোকান গৈছিলোঁ দোকানখন আপোনালোকক দেখাম মৰাণৰ খুবেই ফেমাছ তাতে মানে সকলো ধৰণৰ বস্তুৱে পায় আৰু বস্তুবোৰ চালেই যে আমাৰ মাইকী মানুহৰ মন লনো লাগে তাৰপৰা এই দুখন প্লেট ইয়াত আৰু ৰুটি খাবৰ চব্জি তাই মোক প্ৰায় কৈ থাকে আনিবলৈ সেইবাবে মই মানে আজি গ'লোঁ যেতিয়া ভাবিছোঁ নাই দুখন আলু যেতিয়া লৈ যাওঁ এই দুখন প্লেট লওক আৰু এখন লৈছোঁ এইয়া এইখন এখন ষ্টীলৰ কেৰাহী মোৰ বিৰাট মানে চখ আছিলে এখন ষ্টীলৰ কেৰাহী ল'ম বুলি তাই ওপৰত পিকচাৰটো দেখাই দিছোঁ চেলৰ হয় এইখন মোৰ খুব চখ আছিলে মানে এখন ষ্টীলৰ কেৰাহী কিনিম বুলি সেইবাবে মানে এখন কেৰাহী লৈ আহিলোঁ আৰু এইয়া এইখন ঢাকন কেৰাহীখনৰ ঢাকন এখন আৰু ইয়াত মানে গেছটো ওলাই যাবলৈ সৰু সৰু তিনিটা ফুটা দি দিছে আৰু লগতে একেবাৰে টিকলি এখন এইখন এইখনো গেছত বহাব পাৰি পিছফালে এই লাভটো আছে লাভটো থাকিলে খুবেই ভাল আৰু এইখন সৰু ইমান মৰম লাগিছে এনেকুৱা এখন এইখন কিনিলোঁ টিকলি এখন এখন আৰু লগতে এইখন ষ্টীলৰ কেৰাহীচত বহুত মানে দহ আছে আৰু এইবিলাক ষ্টীলত মানে কিহে বনালে একো নহয় লাগি নাযায় আৰু পিছফালে পূৰা ডাঠ আছে ইয়াৰ এই বস্তুটো স্কেচটো থাকিলে মানে কি হয় এয়া তেতিয়া মানে কি হয় বস্তুবিলাক লাগি নাযায় আমি সদ্যহতে ভাবোঁ বা মায়েও মানে কয় যে ষ্টীলৰ কেৰাহীত খাব নালাগে ষ্টীলৰ কেৰাহীত লাগি ধৰে বোলে কিন্তু আজিকালি ষ্টীলটোত নালাগে এইটো চব কাৰণ পূৰা হেভি হয় ৱেইট আছে ষ্টীলটোত আৰু পিছফালে এই স্কেচটো আছে আৰু কেৰাহীখনৰ ঢাকনখন এবাৰ আপোনালোকক লগাই ৰাখিছোঁ বনাই থাকিম আৰু আপোনালোকক দেখুৱাই থাকিম চাই থাকিব আৰু এখন বিশেষকৈ মোক আজি মানে এজনে মোক ৰিলেশ্যনৰে হয় তেওঁ যদি ভিডিঅ'টো চাই তেতিয়াহ'লে তেওঁ খুব ভাল পাব তেখেতে মোক কৈ থাকে যে তুমি হেৰি তাৱাখন কিন্তু চেঞ্জ কৰা মই বোলো নহয় মোৰ এইখন দেউতাৰ ভাগৰ হয় মোৰ আবাৰ ভাগৰ তেখেতে লোৱা বহুত পুৰণা আৰু বহুত ভাল বস্তুবিলাক জ্বলি নাযায় ক'লা হৈ গৈছে ওপৰত কিন্তু মানে তাৱাখন বেয়া নহয় তথাপিতো মোক ক'লে যেতিয়া মোৰ বেয়া লাগিছিল সেইবাবে মানে কি এখন নতুন তাৱা মানে ধুনীয়া হয় আৰু পূৰা হেপি হয় গেছত বহালেও একো মানে মানে হিল হিলুল কৰি নাথাকে ধুনীয়াকৈ থাকিব আৰু পিছফালে এইটো আছে এই বস্তুটো থাকিলে যিকোনো বস্তু খুবেই ভাল হয় আৰু এইখন তাৱাখন এইখন লৈছে 1150 লিখাই আছে চব অলপ প্ৰতিটো বস্তুতে অলপ ডিছকাউণ্ট আছে কিন্তু মই এতিয়া পাহৰিছোঁ কিমান পাৰ্চেণ্ট ডিছকাউণ্ট দিছিলে কিন্তু এই তাৱাখনো খুবেই গধুৰ আছে বনাই চাম কেনেকুৱানো হয় ভাল তাৱা সেয়াই আৰু মোৰ বজাৰ বেছি একো নাছিলে তেনেকৈ সেইখিনিয়ে কৰিলোঁ আৰু তাকে ভাবিলোঁ আপোনালোকৰ লগত দেখাই দিওঁ হয় নাই বাৰু হয় হয় মোৰ লগত বেটিয়ে হেল্প কৰি আছে এইখিনিয়ে আছিল আজি বজাৰ তাকে ভাবিলোঁ আপোনালোকৰ লগত দেখাই দিওঁ আৰু মোৰ ড্ৰেছটো যিহেতু কোটটো সুধি আছিলে ক'ৰ পৰা লৈছিলে মই কৈ দিছোঁ কোটটো মই লৈছিলোঁ মেছৰ পৰা ফাৰ্ষ্ট টাইম মেছৰ পৰা মই মানে এনেকৈ কিনিছোঁ অকণমান হেভি পিন্ধি কিন্তু ভাল লাগিছে কাপোৰটো মানে কোৱালিটিটো খুব ভালেই দিছোঁ ডাঠ আছে পিন্ধিছোঁ যেতিয়া আজি মোক মানুহে সুধিছে কোটটো ক'ব ল'লে ভাল লাগিছে সেইবাবে দেখাই দিছোঁ এবাৰ আপোনালোকক সম্পূৰ্ণ কেনেকুৱা লাগিছে